চাওঁতে দেখিলো যে তোমাকে 5 ছেপ্টেম্বৰ 2022 এটা বিশেষ দিন কাৰণ আজিৰ দিনটো আমাৰ শিক্ষাগুৰুসকলৰ দিন মানে শিক্ষক দিৱস ओके तो मरम गाइज नमस्कार देवटीम ब्लग सर এটা নতুন ধামাকা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো ফ্ৰম আৱাৰ ৰাস্তা এবাৰ আইগল দীপাংকু ভাই হ'ব কেনে খবৰ এক্সাইটেড না একদম পুৰা আজি হল শিক্ষক দিৱস 5 ছেপ্টেম্বৰ সবে জানে মোৰ ভিডিঅ' চাই থকা প্ৰতিজন শিক্ষকে মানে শিক্ষক বলে একচুয়ালি মাষ্টৰ শিক্ষক নে নহয় প্ৰতিজন মাক দুটাক বা অভিভাৱক মানে যিমানখিনি আছে গোটেই শিক্ষক দিৱসৰ বহুত বহুত শুভেচ্ছা দিছো আৰু এটা কলেজত যাম কলেজত আমাৰ কিবা কিবি আছে আৰু কাই আহি আছে ভাই বাড়িতে মাৰিম বা আহি আছে তো দিছা মাৰো গ্লাস তো চলো এটা মানজন চলি আছে তো ঋষাবা আহান অলপ দেৰিকে আহিব তো ঋষাবক দেখাব মই আহনে হৈছে মানে বাড়িতে মাৰিম বা তাক দেখি থাকে মই আমি এনে এনজয় কৰিম আজি দিনটো একদম আমি নিজৰ বাজো টিচাৰ ডে বুলি এনজয় লাষ্ট নাইট আৰু গতিকে এটা মেমৰি হিচাপে ভিডিঅ'ত থাকি যাব সদায় তো কেনে মানুহ এটা একবাৰ আমি শংকৰদেৱৰ পৰা আমি পঢ়াইছিল খেনত তো চলো আজি পাই গ'লে আমাৰ স্কুল হাৰিবাৰ ভিতৰত চলি আছে কিবা ভাল লাগে ভাই না একদম নিজে পঢ়াইছিল খেনত ফাৰ্ষ্ট বহুত বছৰৰ মূৰত মই সিদিনা পৰা আহি গৈছিলোঁ ভিডিঅ' বনাবা চলো চলো টেনৰ ৰুম ক্লাছ এটা নাই ৰুম আছিল ভাই ভাই মনত পৰে না একদম এইটো ৰুম ভাগছিল আৰে এইখান ক্ৰিকেট বহা আছিলোঁ ভাই বল খেলা আছিলোঁ ৰাস্তাৰেদি কিমান ৰাস্তাৰে খেলি তো গাইজ স্কুলৰ পৰা আহিবলৈ ক'লে চব আমাক কেনে লাগে একদম মজা বহুত দিনৰ মূৰত কিবা এটা ভাল লাগছে না যিমান বহুত দিনৰ মূৰত গ'লি নিজৰ ষ্টুডেণ্ট কিবা এটা বেলেগ এটা ভাষণ দিয়া কাজ চলি আছে ইয়াতে যিটো মই চবতকৈ বেয়া পাওঁ কিন্তু হ'লেও মানে ভাল ভাল কথা কৈ ৰাখছোঁ কিন্তু মানে আমাৰ মানুহখিনি চলিগিলা বৰ হৈছে কিন্তু মানে একো শুনাও নবই এইমাহ ৰাতিত একো ভাষণ শুনাও নবই চলি থাকছোঁ ইফালে ভৰ্তি হৈছে বাকী পাই কেনে অহাৰ পৰা কওক লগি একৰ পৰা দুই লগি একৰ পৰা 100 লগি চব আমাক শিক্ষকে শিক্ষক মেইন তাহোঁ আছে মানে আমি আছোঁ না কি যিমানটো মাৰুদা আহিব মাৰুদা পৰা শিকছোঁ মানে ৰাস্তাটো দেখে না মানুহ এটা লাগব বাকী ৰাস্তাটো আপুনি ডাঙৰে খোজকাঢ়ে সেইটো আপোনাৰ দায়িত্ব গতিকে ৰাস্তাটো দেখে না মানুহ এটা লাগব আৰু সেই দেখে দিয়া মানুহখিনি আজি এটা দিন ফাংচন চাংচন আমি পেকেট লাঞ্চটো মেইন না কি ভাস্কৰ এইটো মেইন খালাকে হ্যাঁ পেকেট লাঞ্চ মেইন বহি ৰৈছে একেবাৰে দে আৰু তো গাইজ ইফালে চলিছে ভাষণ দিয়া কাৰ্যসূচী লোকেল কেইটামান মোৰ ছাবস্ক্ৰাইবাৰ নাম কেইটা কৈ দিয়া তোমাৰ গোটেইকেইটা থাকে হোষ্টেলত তো মই মানে চিনি পাওঁ বোলে নামকেইটা নাজানো চিনি পাওঁ কাৰণ তাৰ হোষ্টেলখন আৰু আহিলে মই বেলেগ ব্লগাৰ ভাই নামটো কৈ দিয়া নিজান জানে কিছুমান নাজানে ইম্পৰ্টেণ্ট ব্লগাৰ চিনি আইফোন এটি দে আৰু চাওঁ লাৰি চাওঁ ভাল লাগে কিবা এটা লাৰি ভাই দে আৰু বাকী ইয়াক চবে জানে একদম মই ডেচিশ্যন দি দিম আৰু মোৰ ইমান ভিউজ নাই আজি ফুল লৈ ঘূৰি আছোঁ কেম্পাছত মানে এই আৰু মিটিঙে বনাই তো মিটিঙে কৰাৰ পাছত অলপমান অনুষ্ঠান হ'ব তেতিয়া ভাল লাগিব মনটো হয় না ভাই আমাৰ ইও এটা ব্লগাৰ তো এই চেনেলটো লিংক কৰি দিছোঁ তেতিয়া তলত বিন্দাছ যাওক ছাবস্ক্ৰাইব কৰক আৰু মৰম দিয়ক চব কপি আৰু সুন্দৰ পানী বটল কালি খানা গৈছে আমাৰ কলেজত তো চলি গলি মাখা গেল ঋষাবে গেল এটা ফটো উঠলো বাৰু কিন্তু ইমান মেইন কেছটো অলপ ভাবছি সদায় হাঁহি থকা চলিটোৰ মুখত হাঁহিটো নাই একচুৱেলি হৈছিল কি কেছটো মানে ইমান প্ৰেক্টিচ কৰি দুটাই ইমান বাৰু কৰা নাই হ'লে কালি কৈছিলোঁ মানে
সুন্দৰ মই দেখা নাছিলোঁ কলেজত নাহে সেইটোৱে ইয়াৰ লগত বহি কেনে একদম দিলোঁ তই মোৰ লগত দুই একজাম দিছিলি না তহঁতে একেলগে চাইছিলি একচুৱেলি এই ভাই বঢ়িয়া বঢ়িয়া গাইজ বাকী চব বাদ দিয়ক দিনটোতো ভালে ভালে গ'লে আৰু এটা বহুত বস্তু মানে বহুত ভাল লগা বস্তু হ'ল কি এই ফুলকেইটা হাতত দেখছি মোৰ এই তাৰমানে সৰু সৰু ল'ৰা ছোৱালীকেইটা আহি কিনে দি যায় মানে কিমান কিমান ইমান ভাল লাগে মানে তাহোন ইমান মৰম দাদা ফুলটো ল দে একবাৰ গানটো শুনো আপোনালোকক কি গান গাম খুজিছিলোঁ মানে গানটো শুনাম ঘৰত যেতিয়া পুলক তো গাইজ আহি পালোঁ ঘৰ আৰু ঘৰ আহি কিনে এটা বেলেগ এটা ৰূপত তো আপোনালোক ৰাস্তাৰ হয়তো কৈ আহিছিলোঁ যে ঘৰ আহি কিনে আপোনালোকে গান শুনাম তো ভাবছোঁ ভিডিঅ'টো শেষ কৰাৰ আগতে গানটো শুনাই দিওঁ যে যিটো গান মানে দতে প্ৰেক্টিছ কৰিছিলোঁ একচুৱেলি না কালি কেনে অনুভৱ গানটো প্ৰেক্টিছ কৰি মানে দতে গান গাব নাজানো দিয়ক গান শিকাও নাই কিন্তু হ'লেও গান কোনে নাযায় কথাটো সেনেহেন গান চবেই জানে হয় নহয় বাথৰুম ছিংগাৰ চবেই ইয়াতে মানে বাথৰুমত মানে চবৰে মুখেদি গান লৈ বা গান চবেই জানে গতিকে এটা গান অলপমান আপোনালোকৰ কাৰণে তো সেয়াৰ যদি মানে গানটো ভাল লাগে কমেণ্ট কৰি ক'ব যদি বেয়া লাগে গালি দিব তাৰ যিয়ে নহওক বাৰু চব কথা ছাইডত থলোঁ আৰু এতিয়া গানটো আৰম্ভ কৰোঁ তো ভাই ৰেডি না একদম তো দে ৰং দিয়া ৰামধেনু ৰঙে গুলজাৰ আখাৰে জোৱাৰ বহুতে তুমি বাৰে বাৰ যুগে যুগে বৈ উজলি নুৰয় প্ৰণয় কাহিনী আমাৰ চকু মেলি চাওঁতে দেখিলো যে তোমাকে চকুৱে চকুৱে চিনি পালো হঠাতে চকু মেলি চাওঁতে দেখিলো যে তোমাকে চকুৱে চকুৱে চিনি পালো হঠাতে এন্ধাৰ হ'ব নোৱাৰো মচি দিব নোখোজো পাখি মেলা অতীত কিদৰে পাহৰো ৰূপেৰে ভৰা চাদৰ খনি সেউজীয়া জীৱনৰে ভৰা একুলা আলখুৱা ৰূপেৰে ভৰা চাদৰ খনি সেউজীয়া জীৱনৰে ভৰা একুলা আলখুৱা আজিও জানো বুজো একোকে গৰ্ভাৱে আছো যে ৰৈ জানিছিলো তুমি মোৰ নোহোৱা তথাপিতো মই ৰৈ Everyone আকাশে গাতে ল'বৰে মন সাগৰ তলি থবৰে মন মনৰ চিলাউৰুৱাই জীৱনে নাচে বা নাচে জোনাকী হৈ তুমিও নাচিবা মোৰে হিয়াতে ৰৈ বনৰীয়া বনৰীয়া আমি এজাক বনৰীয়া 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 আমি এজাক বনৰীয়া That's it, that's your freedom. Grab it, hold it and bring to your knees. With you, we all are with you. We'll make the world shine like the sun. We are the one. We are the one. We are the one. Oh, thank you. ধন্যবাদ আৰু এইটোৱে আছিল গান আৰু কি ক'ম আজি শিক্ষক দিৱস আছিল আৰু এইটো গান ভাবছিলোঁ তাতে গাম বুলি আৰু ভুল হৈছে গানটো জানে ভুল হ'বই নাকি ভাই ভুল হৈছেতো খাটাং কিন্তু ভুল হ'লেও বিশেষ কথা নাথাকে কাৰণ আপোনালোকৰ মোৰ নিজৰ ফেমিলিৰ মেম্বাৰ আমি এটাই ফেমিলি গতিকে আপোনালোকৰ লগত ভুল হ'লেও কথা আপোনালোকে দেখাই দিব কমেণ্ট এটা কৰি কৈ দিব কেনে হ'ল কেনে পালাক চাই কিনে আৰু শিক্ষক দিৱস আছিল গতিকে শিক্ষক দিৱসৰ আকৌ একবাৰ গোটেইকেইটা শিক্ষক অভিভাৱক মোৰ ফালৰ পৰা বহুত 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 হিয়াৰ পৰা শুভেচ্ছা যাচিছোঁ আৰু তই কিবা ক'বি শিক্ষক দিৱস বুলি সকলো শিক্ষকে মোৰ ফালৰ পৰাও শুভেচ্ছা তো দুটা ফালৰ পৰা শুভেচ্ছা যাচিছোঁ আৰু যদি ভাল ভাল লাগিছে কৰিব কমেণ্ট কৰিব আৰু মই ইনষ্টাগ্ৰাম ফ'ল' কৰি ল'ব আইডিটো অহান দিয়া আহিছে মোৰ কথাবিলাক বহুতে বুজি নাপায় বহুত স্পীড হৈ যায় মানে ইনষ্টাগ্ৰামত ফ'ল' কৰিব দিছোঁ আইডিটো অহান দিয়া আহিছে আৰু ইয়াৰ ইনষ্টাগ্ৰাম আইডিটো অহান দিয়া আহি আছে আৰু ডেছক্ৰিপশ্যনত দুটাৰ আইডি দিয়া আছে বিন্দাছ যাওক ফ'ল' কৰক মৰম দিয়ক আশীৰ্বাদ কৰক আপোনালোকৰ মৰম আশীৰ্বাদ আপোনাৰ কাৰণে বহুত যথেষ্ট আৰু কি ক'ম আজি বহুত বেছি ভাল লাগিছে সৰু সৰু ল'ৰা ছোৱালীক আশীৰ্বাদ মাতে দাদা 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 অ' ভাই চাহাব ইমান মৰম ইমান আশীৰ্বাদ সদায় এটা আপোনালোকে মৰম থাকি যায় সেইটোৱে আৰু ইউটিউবে বেলেগ কিবা দিয়ক পাৰে দিয়ক এনে মোৰ চেনেলটো মানে ডিমনিটাইজ হৈ আছে গতিকে 1 টাকাও নাহে ইউটিউবৰ পৰা এতিয়া বৰ্তমান এইটো ভিডিঅ'ৰ পৰা 1 টাকাও নাহে কিন্তু হ'লেও দিম আপোনাৰ মৰমৰ কাৰণে আশীৰ্বাদৰ কাৰণে সেইটোৱে আৰু আমাৰ কাৰণে যথেষ্ট তো সেয়া আৰু দিয়ক ভিডিঅ'টো শেষ কৰোঁ আকৌ লগত নতুন ধামাকা ভিডিঅ' এতিয়া আছিলে বাই বাই টাটা জয় অসম বাই বাই
সুখতো দুখতো